हरि ओ राम कृष्ण कृष्ण शंकर गुरु हरि राम हरि राम कृष्ण ओम श्री कृष्ण ओम नमो भगवते वासुदेवाय जन्मादिशतुहम्बदिरतिषट्कविकसरा तेने बहुमोहितरिकोयमुज्जन्तिजत्सुरया तेजुवारिमिदाङ्यथाविनवयवत्तत्रिशभूमिषा धाम्ना सेनौ सदा निरस्तकुहकं सत्यं परं धीमहि धर्मो पूज्जित कर्तव्यस्तु परमुनि मत्सरणं सतं वेदं वस्तुमत्तु वस्तु शिवरं तापत्रयोन्मूलनं श्रीमद्भगवते महामुनिकीर्ते किङ्बापुरीश्वर सद्हृदयरुद्धेत सत्कृतिभिस्तत्क्षणात् निगम कल्पतरु गलितं फलं सुखमुखदमित संयुतम् पीवत भगवतं रसमलयं मुहुरुः रसिका भुवि भावुका हरि राम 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 कृष्ण। सप्तम स्कंधर पंचम अध्याय झुमुरी ब्रह्मार द्वारा बरदान कृष्ण। हिरण कशिपु वीर पुहिद कर আপোনার শরীরক সাহেখিতু অমরক যত দেব রাজা সয় কেহু তার সমনয় এহি মনে বাঞ্ছা করি মন্দরর দিশ ধরি গয়া পাশে মন্দরক দুখ দিয়া শরীরক তপ আরম্ভিল বীর উপরক তুলি শির কৃষ্ণ ব্রহ্মার দ্বারা বরদান লাভ করবলৈ হিরণ্যকশিপুয়ে কেনেদরে তপস্যা করেছিল সেইখিনি কথা নিজৰ মন স্থির করে তেওঁ কেনেদরে অমর বর বিচাৰিছিলে এইখিনি কথা কৈছে। তেওঁৰ নিচিনা যাতে কোনো হ'ব নোৱাৰে আৰু ওলাই যাব তললৈ তেওঁক কেনেকৈ কোন একো কৰিব নোৱাৰিব মানে সেইখিনি বৰ ল'ব আগতীয়াকৈ নকওঁ ওলাই যাবই শুনি যাব আপোনালোকে কৃষ্ণ বেছি বহলাই একো ব্যাখ্যা নকৰোঁ আজি কৃষ্ণ। তেওঁ ভাতৃ বধ হোৱাৰ পাছত ভাতৃ বোৱাৰীক ধুনীয়াকৈ বুজাই মেলি তেওঁ কান্দন কৰি থকা সময়ত বুজাই মেলি বন্ধ কৰিব পৰা নাই কান্দোনৰ ৰোল শেষত আকৌ যমৰাজায়ো বুজাই মেলি ঠিক কৰে। তাৰপিছতে তেওঁ এই ভাতৃবধি বুলি মানে ভগৱন্তক বধ কৰিবৰ কাৰণে এইখিনি তপস্যা কৰিবলৈ যায়। তেওঁ জানেই আপোনালোকে নহয়নে এইখিনি কথানো কি ক'বলগীয়া কৃষ্ণ। মাকাশক দৃষ্টি করি পৃথিবী আঙ্গুষ্ঠে ভিড়ি তুলি হাত উপরক করে ঘুর তপস্যাক যতা জলে নিরূপম প্রলয়র সূর্য সম দেবগণ পৃথিবীত হৈ আছে দুখ চিত্ত কৃষ্ণ। আকাশলৈ দৃষ্টি কৰি চাই আঙুলি দি ভৰ দি নিজৰ দেহাটো আঙুলিৰ ওপৰতে দাঙি তেওঁ ওপৰলৈ হাত তুলি কেনে কেনেদৰে মানে তপস্যা কৰিছিলে তেওঁ জতা নিৰূপম হৈ জতা বান্ধিছিলে চুলি প্ৰলয়ৰ সূৰ্যসম বোলে দেৱ জতা জলে নিৰূপম প্ৰলয়ৰ সূৰ্যসম প্ৰলয়ৰ সূৰ্য নিচিনাকৈ জিলিকিছিলে জতা
দেবগণে পৃথিৱীত দেখি এনেকুৱা তপস্যা দেখি দুখ চিত্ত হৈছিলে, দুখ মন দুখ দুখ কৰিছিলে, মানে দুখ মনে আছিলে, এয়া ওলাই যাব ধুনীয়াকৈ ভয় কৰিছিলে, এনেও ওলাই যাব, আজি মই ইমান ব্যাখ্যা নকৰোঁ, কৃষ্ণ ধুনীয়াকৈ ওলাই গৈছে। কাৰণ এইটো এইখিনি কথা সকলোৱে জানি তাহাৰ তপস্যা দেখি দৰে সবে জপাই আখি মহা দুখ মনে গলা পুনৰ থানে ৰলা। এনেকুৱা ডাঙৰ তপস্যা, উগ্ৰ তপস্যা দেখি ভয় খাইছিলে দেৱতাসকলে। তাহাৰ শিৰৰ হন্তে ধুম বোলা অপজন্তে দখু দিখে অন্ধকাৰ নাহিতে প্ৰকাশ আৰ। কৃষ্ণ ঝুমুৰি সুৰটো এনেদৰে পঢ়িব লাগে, মই মাৰ পৰা শিকিছিলো ঝুমুৰি সুৰ এইবিলাক। এ ৰাম উদ্ধ অধ পাতলত কম্পমান লোক যত দখু দিশে শব্দ শুনি গিৰি গিৰ মহাধ্বনি। কৃষ্ণ এ ৰাম পৃথিৱী ফাটিয়া জল ওলাই করে তল বল কাম্পে আতি মা সল দীপে সমে ভূমণ্ডল। হিমাচল কপি উঠিছিলে, চাওকচোন কেনেকুৱা তপ কৰিছে। এ ৰাম কৰে আতি তল বল যেন পদ্ম পত্ৰ জল সাগৰত ঢৌ বল কাষৰ বুঢ়াই দে লৈল গহত ৰাখহি পৰে ঘনে ঘনে ভূমি লৰে অগ্নি জ্বলে পৃথিৱীত কাৰো নাহি শান্ত চিত্ত। কৃষ্ণ স্বৰ্গত লাগিল তাপ দেৱে কৰে তাপ জাপ দেৱৰ প্ৰভাৱ মানে হৰিলে কণিজ থানে অ ৰাম থাকিবে কষক নাই দেৱ সবে পলাই যাই বমাৰ থানক পাই শৰণ লৈলে ক যাই অ বমাৰ আগত গৈ নমস্কাৰ কৰি ৰৈ বিধাতাৰ আগে কেৱগণে হুৰা ভয় দেৱতাৰ তুমি গতি হে জগতৰ পতি হে দেৱা দেৱ শুনা আমি প্ৰাণে মৰু জানা। কৃষ্ণ দৈতেন্দ্ৰৰ তপ দেখি কাৰ বাপে চাৱে আখি অ স্বৰ্গত থাকিবে আৰ শক্তি নাহি আমাৰ সাৰ। কৃষ্ণ বহুত ভয় খাই দেৱতাসকলে কৈছেগে গৈ পেলাই চাওক যে স্বৰ্গত থাকিবলৈ আমাৰ শক্তি নাইকিয়া হৈ গৈছে আৰু, এনেকুৱা তপ কৰিছে দৈতেন্দ্ৰই। উপায় দি উকতাৰ পিতামহ ৰহিবাৰ নতুনো কামৰে যায় উপায় চিন্তি উতাৱে। ৰাম দীঘপাল গণ যত সবাকো কৰিবে হত এই সংকল্পীয়া মনে কৰে তপ দেত জনে আমাৰ বচন শুনা যদ্যপি আপুনি জানা অ নিবেদীভূত জোপায়ে দেৱগণে নম্ৰভাৱে তোমাত কৰিয়া দেখ যত সৃষ্টি সুবিশেষ
আকনস্থ কৰিবাৰ মনত নিশ্চয়তাৰ ভিন্ন সৃষ্টি আচৰিব আকশবে বিনাশিব তপ যুগ সমাধিয়ে তজু পদলে বেচাৱে তোমাক খেদাই বেচাৱে নিবেদিলো তজু পাৱে বুলি বাহ মূৰ থান পাৱে কোনে বিদ্যমান তুমি যদি মানে সেই বুলি ভাবা মোৰ থান কোনে ল'ব পাৰে বুলি সেইবুলি কৈও আকৌ এতিয়া ক'ব দেৱতাসকলে এতিয়া চুটিকে কৈছোঁ এষাৰ দুষাৰ এইখিনি সকলোৱে জানি আপোনালোকে কৃষ্ণ ক'বানো ভগৱন্তৰ ওচৰত কি উপায় নাথাকিব নহয়নে ভগৱন্তৰ ভক্তৰ কাৰণে বা এই পৃথিৱীৰ কাৰণে সকলো উপায় তেওঁ ওলাই থাকিব নৰসিংহ ৰূপ লৈ তেওঁ কোনো যে মাৰিব নোৱাৰিব ক'তো তলতো ওপৰতো বাহিৰতো ভিতৰতো কেনেকুৱা দৰে বৰটো লয়গে কেনেকৈ দিব যেতিয়া সেইখিনি জানি অস্ত্ৰ শস্ত্ৰ একোৱে গতিকে তেওঁ কেনেকৈ নৰসিংহ ৰূপে তেওঁক বধ কৰিছিলে তেওঁৰ ওচৰত কি উপায় নাই নহয়নে কিন্তু কেনেকৈ গৈ আকৌ সম্বৰণ কৰিবলগীয়া হৈছিলে প্ৰহ্লাদে সকলোখিনি জানে আপোনালোকে কৃষ্ণ এনেদৰে পাঠ কৰি গৈছে ভগৱন্তৰ ওচৰত উপায় ওলা তেওঁৰ ওচৰত উপায় নাথাকিলে আৰু কাৰ ওচৰত থাকিব ভক্তৰ কাৰণে হ'লেও দেৱতাসকলে ভয় কৰি যে তোমাৰ মাতি অল্প আয়ু তাৰ শুনি উত্তৰ আৰ আনথানে বাঞ্ছা নাই তাৰ এহি অভিপ্ৰায় বহুকাল তপ কৰি উপজিয়া মৰি মৰি মমাৰ পদক পাইবো সৃষ্টি কৰতে দে হৈবো সূৰ্য পদ ধ্ৰুৱ পদ আনো নানা পাৰি খদ তাত মন নাহি তাৰ কৰিলো হুষাৰে সাৰ তোমাৰে সে আসনক বহিবাক অভিমত নিবন্ধ কৰিয়া মনে তপ কৰে বেতজনে তোমাৰ আসন ল'বলৈহে বোলে বিচাৰিছে ধ্ৰুৱ পদ সূৰ্য পদ ল'বলৈ বিচৰা নাই ঠিক আছে তোমাৰ আসনতহে বোলে চকু এৰাম আমাৰ অৱচন জানি যেন লাগে মহামানি কৰি উপসিদ্ধ কৰি কাম্পে হিয়া তাক দৰি অ তোমাৰ অথানক লৱে তেবে কবে মান হৱে নষ্ট হৈবে সাধু জন এই বুলি দেৱ গণ উক কৰে আতি ক্ষয় বামন গুৰুৰ ক্ষয় প্ৰলয় হৈবে কেবে তোমাৰ অথানক দেৱে লৈ বেপাৰে দুৰাশয় নানা বাক্য দেৱ চয় স্তুতি নতি কৰি চয় পাছে বমা কৃপাময় ৰাম দেৱতাক পঠাই লন্ত দুখৰ কৰিব অন্ত শুনিও কবা সদ মহাভাগৱত পদ এতিয়া সভাগতসকলক মহাভাগৱতৰ পদ শুনিবলৈ ক'ব আমাকে কৈছে বুলি এইখিনি ধৰি আমি ধুনীয়াকৈ শুনিব লাগিব সমজোৱা সকলকে কৈছে এইখিনি কথা দেৱতাৰো সুখ নাই দেখিও বিচাৰি চাই আৰু পৈত প্ৰাণী আন সুখ আছে কোন থান য'ত নেকি দেৱতাৰে সুখ নাই স্বৰ্গত দেৱতাৰে সুখ নাইকিয়া অৱস্থা হৈছে গতিকে আৰুনো কোন প্ৰাণী আছে বোলে দুখত নপৰাকৈ থকা তাৰ ক'ত সুখ আছে বোলে আমি ঈশ্বৰ চিন্তা কৰি নিজে নিজৰ যেনেকৈ জলত পদুম থাকে পদুম পাহ জলত যেনেকৈ বোকাত থাকে তথাপিতো একো
নিশ্চিত নহয়, সেইমতে আমি থাকিবলৈ শিকিব লাগিব ঈশ্বৰৰ নাম লৈ, কৃষ্ণ ভগৱন্তৰ চৰণ চিন্তা কৰি। হে ৰাম এহি জানি হৰি ভজা, ঘূৰ বিষয়ক তেজা, তেবে খেলবি বা সুখ, গুচিবে সংসাৰ দুখ, পাইবা বমানন্দ সুখ, তইতো নাহি কিছু দুখ, হৰি নাম গলে বান্ধৰিয়া বিষয় ধান্দা, ঝুমুৰি কে খবে গাই, ৰাম নাম সৰ্বদাই, ফুৰি উখততে গায়াত পৰে গতি নাই, বৰ নাম গুণ এহি সে পৰম পুন, পুৰি উমনৰ কাম ডাকি বোলা ৰাম ৰাম হৰি ৰাম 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 কৃষ্ণ।